আজিটো পাতিবই লাগিব এই সম্পৰ্কে অকণ দিগদাৰ হৈ যায় কোনো ধৰণৰ প্ৰশ্ন পটককে সন্মুখীন বুলি ভবা নাছিলে তাৰপাছত লাহে লাহে তোমাৰ জীৱনলৈ প্ৰেম ভাল পোৱা আজিটো পাতিবই লাগিব এই সম্পৰ্কে এতিয়া কোৱাচোন আজি মানে এনেইটো লিখি পেলাই তুমি শ্বেয়াৰ কৰা কিন্তু সন্মুখত বহি আজি শুনিব মন গৈছে প্ৰেমৰ কথা প্ৰেম ভাল পোৱা লগতে চিন্তুদাৰ তোমাৰ জীৱনত এণ্ট্ৰি কেনেকৈ তোমাৰ জীৱনত প্ৰথম তোমাৰ যদি সুধো মই আজি যে তুমি কেতিয়া অনুভৱ কৰিছিলা সেই ভাল পোৱা বা প্ৰেমৰ সেই অনুভূতিখিনি জীৱনত অকণমান দিগদাৰ হৈ যায় এনেকুৱা ধৰণৰ প্ৰশ্ন পটককে সন্মুখীন বুলি ভবা নাছিলে মানে প্ৰেমৰ বোধটো মোৰ চাগে বহুত মানে ধৰি লোৱা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ এটা কাহিনী মই কওঁ নাই তাৰো আগত ক্লাছ নাইন টেন মানৰ কথা কৈছো মই তেতিয়া ইংৰাজী টিউচন কৰোঁ এজন ছাৰৰ ওচৰত মই দেৰগাঁৱতে কৰে তাৰপিছত মই ৰাতিপুৱা ক্লাছলৈ যোৱাৰ আগত মানে এটা বেটচ ক্লাছ শেষ হৈ যায় মই এদিন ছাৰৰ মই যিখন বেঞ্চত বহো তাৰ বেঞ্চত এটা নাম দেখিলো কাটা কম্পাছে লিখি থোৱা নাম এটা সেই নামটো দেখি ইমান ভাল লাগিছে মানে একদম সুকীয়া ধৰণৰ এটা নাম খুব ধুনীয়া নামটো তাৰপিছত মই তেতিয়াতো কাকো ক'ব না কৈছোঁ এই কথা কম কিবাটো বন্ধু কম মই সেই নামটো সেই জেগাডোখৰ মোৰ কাৰণে পাৰ্মানেণ্ট হৈ গ'ল মই সেইখিনিত কেৱল সেই কাটা কম্পাছে লিখিত নামটোৰ কাৰণে বহোঁ আৰু মই জানো যে আমি গৈ সোমাওঁতে সেই বেটছটো ওলাই আহে মই জানো যে তাৰ মাজতে আছে সেই পাৰ্টিকুলাৰ নামৰ গৰাকী কিন্তু মোৰ কাহিনীও চাব মই মানে মানে যেনে তেনে অকণমান দেৰিকে যাম লাগিলে মই চাব বিচৰা নাছিলো আজিও নাজানো আজিও সেই কোন আছিলে নেদেখিলো নামটো ক'ব পাৰি নেকি নামটো নকওঁ ছ'চিয়েল মিডিয়াত নামটো মই দেখিছো প্ৰফাইল ফটো নাই ছ'চিয়েল মিডিয়াত পিছত মই দেখিছিলো মই যেতিয়া ডিৱাইত কাম কৰি আছো নামটো দেখিছো দেৰগাঁও তেওঁৱে হয় চাগে কিন্তু মোৰ আচৰিত নহয়নে মই চাবলৈও মন নকৰিলো কিন্তু মই নামটো মনত ৰাখি থলো